কিছুদিনৰ ভিতৰতে তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ বাবে আৰু 8000 যুৱক যুৱতীৰ নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ পাব আৰু খুব কম দিনৰ ভিতৰতে শিক্ষা বিভাগত আৰু 10000তকৈও অধিক শিক্ষক শিক্ষয়িত্ৰী নিযুক্তিৰ বিজ্ঞাপন প্ৰকাশ পাব অৰ্থাৎ অহা কিছুদিনৰ ভিতৰতে আমাৰ ৰাজ্য চৰকাৰত আৰু 25000তকৈও বেছি যুৱক যুৱতীয়ে নিযুক্তিৰ সুবিধা পাব তাৰ ফলস্বৰূপে আমি 1 লাখৰ সংখ্যা পাৰ কৰি যাবলৈ সক্ষম হ'ম আৰু অসমত চৰকাৰী কৰ্মসংস্থাপন মেধাৰ ভিত্তিত প্ৰদান কৰা আমাৰ যি লক্ষ্য সেই লক্ষ্যত আমি অবিৰতভাৱে এক অগ্ৰগামী যাত্ৰা অব্যাহত ৰাখিবলৈ আমি সক্ষম হ'ম ৰাজ্যৰ জলসম্পদ মন্ত্ৰী বিজুজ হাজৰিকা ডাঙৰীয়াই ইতিমধ্যে জলসম্পদ বিভাগৰ আজি নিযুক্তি পোৱা